জ্ঞানৰ পোহৰ সো আজি আহিছো আৰু এটা নতুন ভিডিঅৰ লগত এটা নতুন ট্ৰিক শিকিবলৈ সো আজি ট্ৰিকটো আকৌ আমি মাল্টিপ্লিকেশনৰ ওপৰতে শিকিম আজি ট্ৰিকটোৰ নাম হৈছে ক্ৰিছ-ক্ৰছ ৰুল অফ মাল্টিপ্লিকেশন তো বেসিক্যালি এইটো ৰুল আমি যিমান ডিজিটলৈকে লাগে আমি হিমান ডিজিটলৈকে এপ্লাই কৰিব পাৰো বাট অকমান দীঘলীয়া নাম্বাৰ অফ ডিজিটস থাকিলে ট্ৰিকটো অকমান লম্বা হৈ যায় সো দ্যাট ইজ व्हेन উই ক্যান ইউজ দ্য জেনাৰেল ৱে ইটসেল্ফ তো বৰ্তমান আজিৰ ভিডিঅটোত আমি 2 ডিজিট মাল্টিপ্লিকেশনত কেনেকৈ ট্ৰিকটো এপ্লাই কৰিব লাগে আমি তাৰে কাৰণে ভিডিঅটো শিকিব বিচাৰিছো Okay, so let me see. Suppose I made a number, 2 digit number. 23 multiplied by 12. Suppose this is the multiplication. So a number to jeta ami multiply koribo lage. I mean basically I mean orthodox way korle ya 2 step multiplication koribo lagibo. To 2 step multiplication korle keneko hobo answer to. Prothomote ami 2 re multiply korim. So this will be 2 into 3 6, 2 into 2 4. Then ami 1 re multiply korim. 1 into 3 3, 1 into 2 2. So answer would be 6, here is 7, here is 2. So this is 276, which is an easy way to find out our answer. Definitely an easy way you find. But এই বস্তুটো যদি আৰু ইজি কৰিব পৰা যায় then basically আমি আৰু বেছি অকমান আমাৰ চান্সেস আহিব বস্তুটো ক্র্যাক কৰাৰ সোনকালে সো ইয়াক আৰু ইজিলি কেনেকৈ কৰিব পৰা যায় এতিয়া তো তাৰে কাৰণে আমি এটা ৱে ইউজ কৰিব পাৰো বা এটা ট্ৰিক ইউজ কৰিব পাৰো যোনটোক আমি নাম দিছো ক্ৰিছ-ক্ৰছ ৰুল অফ মাল্টিপ্লিকেশন তো তাৰে কাৰণে আমি কি কৰিম লেট মি अगेन রাইট ডাউন দ্য নাম্বার ইটস 23 মাল্টিপ্লাইড বাই 12 ইয়াতে আমি তাক দুটা স্টেপত মাল্টিপ্লাই নকৰো আমি এটা স্টেপতে আনসাৰটো লিখিম সিধা সিধা তো প্ৰথমতে কোনকেটা মাল্টিপ্লাই কৰিম লেট মি ফাৰ্স্ট ইউজ আ ট্ৰিক টু ইউজ কৰিলে যাতে আমাৰ ভুল নহয় সো আমি কেইটামান স্টেপস মনত ৰাখিব লাগিব তো প্ৰথমতে আমি ৰাইট হ্যান্ড সাইডৰ ডিজিট কেটা মাল্টিপ্লাই কৰিম 3 into 2 how much would that be that would be 6 right next আমি কাক মাল্টিপ্লাই কৰিম next আমি ইউজ কৰিম the criss-cross multiplication আমাৰ 3 আৰু 1 diagonal elements আৰু 2 আৰু 2 diagonal elements এইকেটা আমি মাল্টিপ্লাই কৰি পেলাই এড কৰিম সো 3 into 1 কৰিলে কিমান হ'ব 3 2 into 2 কৰিলে কিমান হ'ব 4 তো 3 plus 4 কৰিলে কিমান হ'ব that is 7 তো মাজৰ নম্বৰটো হৈ গ'ল 7 and last যোনটো মাল্টিপ্লিকেশন হ'ব এইটো হ'ব একদম এক্সট্ৰিম লাস্ট নাম্বাৰস সো 2 into 1 মাল্টিপ্লাই কৰিলে কিমান হ'ব 2 so your answer is 276 of course এতিয়া প্ৰথমবাৰৰ কাৰণে এইটো দেখিবলৈ লাগিছে যে এইটো তো আমাৰ বেছিহে টাইম লাগিছে কিয় এনেকুৱা লাগিছে কাৰণ এই মাল্টিপ্লিকেশনটো আমি বছৰৰ পৰা কৰি আহিছো এই কাৰণে আমাৰ এতিয়া এনেকুৱা আমি ইউজ কৰি গৈছো যে আমি এইটো বেছি ইজিলি কৰিব পাৰো ডেফিনেটলি এইটো আমি ইজিলি কৰিব পাৰিম বাট এইটো ট্ৰিকো যদি আমি ঘনে ঘনে প্ৰেক্টিস কৰি থাকো ইয়াত আমি ইমান ইজিলি কৰিব পৰা হৈ যাম যে আমাক ইয়াতকে বেছি কম টাইমত আমি কৰিব পৰা হৈ যাব সো ইট অল এবাউট ইওর প্ৰেক্টিস এন্ড হাউ মাচ এফৰ্ট ইউ আৰ পুটিং ইনটু ইট okay so basically this is how you can use the trick to get the answer আমি আৰু বেলেগ নাম্বাৰস লৈ পেলাই সেম ট্ৰিকটো এবাৰ ট্ৰাই কৰি আছো লেটস চেক ইট আউট so suppose এবাৰ আমি এটা নেক্সট एग्जांपल লৈছো 31 multiplied by 25 এবাৰ আমি আৰু অৰ্থোডক্স ওয়ে মাল্টিপ্লাই নকৰো আমি ডাইৰেক্টলি ট্ৰিকটো ইউজ কৰিম সো কেনেকৈ ইউজ কৰিম প্ৰথমতে আমি ৰাইট সাইডৰ পৰা যেটো স্টাৰ্ট কৰো ৰাইট হ্যান্ড সাইডৰ ডিজিট কেটা মাল্টিপ্লাই হ'ব তো 1 into 5 মাল্টিপ্লাই কৰিম ফাৰ্স্ট অফ অল we are going to multiply 1 and 5 তো এটো কিমান দিব 5 ৰাইট নেক্সট এতিয়া হ'ব ক্ৰিছ-ক্ৰছ মাল্টিপ্লিকেশন মানে ডায়াগোনাল এলিমেন্টস তো 2 into 1 কৰিলে কিমান পাম আমি 2 নেক্সট 3 into 5 কৰিলে আমি কিমান পাম 15 তো সেই দুটা নম্বৰক আমি কি কৰিম এড কৰিম এবাৰ যেতিয়া এড কৰিব গৈছো আমাৰ কিমান থাকিলে 17 থাকিলে 17 or আমি 7 টো লিখিম বাট 1 টো ক্যাৰি ওভাৰ হৈ যাব এই যোনটো 1 হ'ব হেতু ক্যাৰি ওভাৰ হৈ যাব তাৰ পিছত যোনটো এক্সট্ৰিম ৰাইট ডিজিট হয় এক্সট্ৰিম লেফট ডিজিট হয় এটা মাল্টিপ্লাই কৰিম তো 3 into 2 কৰিলে কিমান পাম 6 ৰ লগত এই ক্যাৰি ওভাৰ যোনটো 1 হৈছিল হেতু আমি এড কৰি দিম তো 6 plus 1 কৰিলে কিমান পাম 7 তো your final answer is 775 so this is how you can use the trick এতিয়া বৰ্তমান আমি এইটো ভিডিওত এই ট্ৰিকটো জাস্ট দুটা ডিজিট বা 2 ডিজিট মাল্টিপ্লিকেশনৰ কাৰণে কৰিছো আমি সেম ট্রিক টু 3 4 5 যিমান নম্বৰ ডিজিটস থাকে আমি তাৰে কাৰণে এপ্লাই কৰিব পাৰিম ইন আ সিঙ্গেল লাইন আমাৰ আনসাৰটো ওলাব বাট অফ কোর্স তাতে আমাৰ যোনটো মাল্টিপ্লিকেশনৰ প্ৰসেস হ'ব হেতুৰ স্টেপটো বেছি হৈ যাব ইয়াতে আমাৰ তিনটা স্টেপৰ প্ৰসেস আছে প্ৰথমতে আমি এক্সট্ৰিম ৰাইট হ্যান্ড সাইডৰ ডিজিট কেটা মাল্টিপ্লাই কৰো দেন আমি ক্ৰিছ-ক্ৰছ মাল্টিপ্লিকেশন কৰি এড কৰো দেন আমি এক্সট্ৰিম লেফট হ্যান্ড সাইডৰ মাল্টিপ্লিকেশন কৰো সো there are 3 steps exactly এতিয়া যেতিয়া আমাৰ নাম্বাৰ অফ ডিজিটস বাঢ়ি যাব same steps kita আমি repeat কৰিব লাগিব for a different number of times okay so hey video to আমি next time ৰ কাৰণে লৈ আহিছো আশা কৰো যে ভিডিওবোৰ চাই তোমালোকে কিবা এটা শিকিব পাৰিছা thank you